হিরেন গোহাই কোন এজন ব্যক্তিয়ে অসম নেকি এজন ব্যক্তির মতে অসম চলিব নেকি যার কোনো স্থিতি নাই ডক্টর হিরেন গোহাই কোন সম্ভবত অসমত নজনা মানুহ খুব কমেই হেউলাব এক কথাত অসমৰ আটাইতকৈ শীৰ্ষৰ বুদ্ধিজীৱী গৰাকী হ'ল ডক্টৰ হিৰেণ গোহাই এইগৰাকী প্ৰতিজ্ঞা বুদ্ধিজীৱীৰ পাণ্ডিত্য মেধাক কোনেও আঙুলি টুৱাব নোৱাৰে নিজৰ সাহিত্যকৃতি আৰু বৌদ্ধিক চিন্তা চৰ্চাৰে তেওঁৰ জাতিটোক সদায় দেখুৱাই আহিছে বা অসমৰ সমাজ জীৱনলৈ ডক্টৰ হিৰেণ গোহাইৰ অৱদান কি সেয়া বৰ্ণনাৰ নিজ প্ৰয়োজন জাতিটোক তেওঁ কেনেদৰে সমৃদ্ধ কৰিছে সেয়াও সকলোৱে দেখি আহিছে কিন্তু আপুনি জানি আচৰিত হ'ব যে এইগৰাকী খ্যাতি শীৰ্ষ বুদ্ধিজীৱীৰ কথা নাজানে ৰাজ্যৰ এগৰাকী দায়িত্বশীল মন্ত্ৰীয়ে এইগৰাকী মন্ত্ৰী হ'ল পীযুষ হাজৰিকা ৰাজ্য চৰকাৰৰ জনসংযোগ জলসম্পদ সংসদীয় পৰিক্ৰমা আদি বিভাগৰ মন্ত্ৰী পীযুষ হাজৰিকাই সঁচাকৈ একো নাজানে ডক্টৰ হিৰেণ গোহাইৰ বিষয়ে সেয়েহে তেওঁ তাৎসল্যসূচকভাৱে সাংবাদিকক সুধিছে হিৰেণ গোহাই কোন এজন ব্যক্তিৰ মতে অসম চলিব নেকি মানে হিৰেণ গোহাই কোন হয় একচুৱেলি হিৰেণ গোহাই ক'লেতো নামে আনিম নহয় হিৰেণ গোহাই কাৰ ছাপৰ্টত কৈছে হিৰেণ গোহাই কোন হয় তেওঁলোকে কৈ দিলে হ'ব নেকি এজন ব্যক্তিয়ে কি অসম নেকি এজন ব্যক্তিয়ে কি অসম নেকি এজন ব্যক্তিৰ মতে কি অসম চলিব নেকি তাৰ কোনো স্থিতি নাই স্থিতি বদলি হৈ থাকে গতিকে সেইবিলাক কথা আমি নামানো উল্লেখ্য যে সমষ্টি পুনৰ নিৰ্ধাৰণৰ প্ৰসংগত শনিবাৰে বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হিৰেণ গোহাই সদৌসম ছাত্ৰ সন্থাৰ ভূমিকাক সমালোচনা কৰিছিল তেওঁ কৈছিল সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাখন অদ্ভুত বিজেপিয়ে ইয়াক সমৰ্থন জনাইছে আচৰিত ধৰণে আছুৱে খচৰাখনক সমৰ্থন জনাইছে তাৰ বাহিৰে কিন্তু বিভিন্ন অঞ্চল বিভিন্ন সংগঠনৰ পৰা তুমুল প্ৰতিবাদ হৈছে তেওঁলোকৰ কথাৰ কি মূল্য আছে তেওঁলোকে এটা বিশেষ ধৰণৰ চিন্তাধাৰাৰ বশৱৰ্তী হৈ কাম কৰি আছে ৰাইজৰ মংগল অমংগলৰ প্ৰতি ভাল বেয়াৰ প্ৰতি তেওঁলোকৰ কোনো চিন্তা চেতনা নাই ছাত্ৰ সন্থা যদি ৰাইজৰ প্ৰতি তেওঁলোকৰ সামান্য দায়বদ্ধতা থাকে তেওঁলোকে ইয়াৰ পৰা শিক্ষা ল'ব বিশিষ্ট বুদ্ধিজীৱীগৰাকীৰ এই মন্তব্যৰ পাছতে তেওঁ সমালোচনাৰ লক্ষ্য কৰি লৈছে আছুকে ধৰি চৰকাৰী পক্ষই মন্ত্ৰী পীযুষ হাজৰিকাইও বিশিষ্ট বুদ্ধিজীৱীগৰাকীক সমালোচনা কৰিবলৈ গৈ আচলতে নিজৰ অজ্ঞতাটোহে ৰাজহুৱাভাৱে প্ৰকাশ কৰিলে যি প্ৰসংগত এতিয়া ৰাজহুৱাভাৱে হাঁহিয়াতৰ পাত্ৰ হৈছে উত্থাপন হৈছে প্ৰশ্ন সঁচাকৈ মন্ত্ৰী পীযুষ হাজৰিকাই ডক্টৰ হিৰেণ গোহাই কোন নাজানেনে যদিহে নাজানে সেয়া অতি লাজৰ কথা নহয়নে News Desk Report, CrossCurrent.